সকলোলৈকে নমস্কাৰ অসম পুলিচ দুহেজাৰ পঁচিছৰ যি এ বি ইউ বি এ পি আৰৰ যি ৰিটাৰ্ণ একজামিনেশ্যনৰ ন'টিছ আছিলে সেই ন'টিছখন অসম পুলিচৰ ৱেবছাইটৰ পৰা ডিলিট কৰা হৈছে এতিয়া কথাটো হ'ল যে মই পোনপ্ৰথমতে কৈছিলোঁ যিসকল বন্ধু বান্ধৱীয়ে পুলিচৰ ৰিটাৰ্ণ একজামিনেশ্যনৰ বাবে প্ৰিপেৰেচন কৰিয়ে আছে সেইসকল বন্ধু বান্ধৱী এতিয়াও আপোনালোকে কৰিয়েই থাকক আপোনালোকে চাওক অফিচিয়েল ৱেবছাইটত আপোনালোকে যদি লক্ষ্য কৰে যে ষোল্ল মাৰ্চ তাৰিখে ঘোষণা কৰিছিলে এই ন'টিফিকেশ্যনখন মই ন'টিফিকেশ্যনখনো দেখুৱাই দিম পুনৰবাৰ তো ইয়াতে চাওক ছাব্বিছ মাৰ্চত লাষ্ট আপডেট আছিলে যিটো ছাব্বিছ মাৰ্চ আৰু চৈধ্য মাৰ্চ অৰ্থাৎ মাজতে যিটো ষোল্ল মাৰ্চ আছিলে এখন ন'টিছ যে এক এপ্ৰিলত আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু ছয় এপ্ৰিলত এক্সামটো অনুষ্ঠিত হ'ব এতিয়া কথাটো হ'ল যিহেতু ন'টিছখন ডিলেট কৰিলে তাৰমানে এইটো নেকি যে সেই এক্সামটো কেনচেল হ'ল বা সেই এক্সামটো আপোনালোকৰ পিছুৱাই দিলে চাওক ন'টিফিকেশ্যনখনত এইটো উল্লেখ কৰা আছিল যে যে এইখন যিখন আহিছিলে আপোনালোকৰ ষোল্ল মাৰ্চত ন'টিফিকেশ্যন আৰু ইয়াতে ক্লিয়াৰলি মেনচন কৰা আছিলে ন'টিছখনত যে আপোনালোকৰ যিটো এডভাৰ্টাইজমেণ্ট আছিলে এ বি ইউ বি আৰু আদাৰ ডিপাৰ্টমেণ্টছৰ পোষ্টত যেনে এ পি আৰ হওক তো আপোনালোকৰ যিটো এক্সামিনেশ্যনছ তেইছ মাৰ্চ দুহেজাৰ পঁচিছত অনুষ্ঠিত হ'ব লগা আছিলে সেইটো ছয় এপ্ৰিল দুহেজাৰ পঁচিছ তাৰিখে অনুষ্ঠিত হ'ব যিটো আপোনালোকে এডমিট কাৰ্ডসমূহ এক এপ্ৰিল দুহেজাৰ পঁচিছৰ ৰাতিপুৱা দিনৰ এঘাৰটা বজাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব আজি যিহেতু ঊনৈছ মাৰ্চ আজি যিহেতু ঊনত্ৰিছ মাৰ্চ হয় আপোনালোকে যিটো অসম পুলিচৰ বৰ্তমানলৈকে এনেকুৱা ধৰণৰ ন'টিফিকেশ্যনছ অহা নাই যে আপোনালোকৰ এইটো ৰিটাৰ্ণ এক্সামটো পিছোৱা হৈছে কি কাৰণত পিছোৱা হৈছে যদিহে পিছোৱা হয় তেনেহ'লে ইয়াতে নিশ্চয়কৈ উল্লেখ কৰি জনাব আৰু যিহেতু এইখন ন'টিফিকেশ্যন ডিলেট কৰিছে নিশ্চয় কিবা নহয় কিবা মডিফাই হোৱাৰ চান্স আছে কিন্তু যিসকল বন্ধু বান্ধৱী এতিয়াও ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে তেখেতসকলে চলাই থাকক আৰু যিসকল বন্ধু বান্ধৱীৰ নাম আহিবলৈ সক্ষম নহ'ল তেখেতসকলৰ এতিয়াও আশা আছে নিশ্চয়কৈ কিবা নহয় কিবা আপোনালোকৰ যিটো ৰিটাৰ্ণ এক্সামিনেশ্যনৰ যিটো এডমিট কাৰ্ড ডাউনলোড কৰাৰ যিটো কাঠ অফ আছে সেইটো নিশ্চয় কিবা নহয় কিবা এডজাষ্টেবল হ'ব অলপ যে আপোনালোকে ওৱান ইজ টু ফাইভ যিটো ৰেচিঅ' হয় সেই ৰেচিঅ'ৰ প্ৰতি লক্ষ্য ৰাখি নিশ্চয়কৈ কিবা নহয় কিবা ন'টিছ বা যিসকল বন্ধু বান্ধৱীৰ এডমিট কাৰ্ড অহা নাছিলে অলপ মাৰ্কৰ কাৰণে তেখেতসকল বন্ধু বান্ধৱীৰ অহাৰ চান্স আছে তো গতিকে ফৰ্মুলাটো ইউজ কৰোঁতে বা ওৱান ইজ টু ফাইভ কৰোঁতে অলপ সময় লয় যিহেতু গতিকে এতিয়ালৈকে কেঞ্চেলৰটো কোনো ধৰণৰ ন'টিছ অহা নাই যেতিয়াই আহিব মই নিশ্চয়কৈ জনাই দিম এইটো লেটেষ্ট আপডেট আছিলে আপোনালোকৰ ছাব্বিছ মাৰ্চ দুহেজাৰ পঁচিছত আৰু তাৰপিছত কোনো ধৰণৰ আপডেচন ইয়াতে হোৱা নাই এছ এল পি আৰ বিৰ ৱেবচাইটত গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিলে যিসকল বন্ধু বান্ধৱীয়ে এতিয়াও অপেক্ষা কৰি আছে অলপমান মাৰ্কৰ কাৰণে নাম নাহিলে তেখেতসকলে নিশ্চয়কৈ কিবা নহয় কিবা আশাবাদী আৰু যিসকল বন্ধু বান্ধৱীয়ে ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন কৰিয়ে আছে তেখেতসকলেতো কৰিয়ে থাকক কিয়নো আজি নহয়তো কালি আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'বই আৰু এনেকুৱা নহয় যে দুজনমান কেণ্ডিডেটছৰ নাম আহিলে যিসকল কেণ্ডিডেটছৰ নাম অহা নাই তেখেতসকলৰ আহিলে আপোনালোকৰ নাহিব আপোনালোকৰতো আহিবইতো হাণ্ড্ৰেড পাৰ্চেণ্ট ফিক্স তাৰ মাজতে যদি আমাৰেই মাজত দুজন মানুহৰ আহে বা দুজন প্ৰাৰ্থীত আহে আমি নিশ্চয়কৈ আনন্দিত হ'ব লাগে আৰু ৰিটাৰ্ণ এক্সামিনেশ্যনৰ কাৰণে আপোনালোকে নিজকে যোজা চলাব লাগে কিয়নো তেতিয়া অলপ কম্পিটিশ্যনো হ'ব যিহেতু ল'ৰা ছোৱালী অলপ বেছি মাতা হ'ব তেনেহ'লে কম্পিটিশ্যন নিশ্চয়কৈ হ'ব ওৱান ইছ টু থ্ৰীত যিমান কম্পিটিশ্যন আছিলে ওৱান ইছ টু ফাইভত তাতকৈ বেছি কম্পিটিশ্যন হ'ব গতিকে আপোনালোকে ন'টিছৰ প্ৰতি বেছি গুৰুত্ব নিদিয়ে আপোনালোকে পঢ়াৰ প্ৰতি গুৰুত্ব দিয়ক আৰু যিসকল বন্ধু বান্ধৱীৰ নাম অহা নাই তেখেতসকলেও পঢ়িবলৈ আৰম্ভ কৰক অলপ নম্বৰৰ কাৰণে যদি হয়তো অহা নাই কিয়নো এইবাৰ নহয়তো নেক্সট বেলি আপোনালোকেতো একজামটো দিবই পাৰিব কিন্তু এইবাৰ অহাৰ চান্স আছে যিহেতু এডভাৰটাইজমেণ্টৰ যিটো আপোনালোকৰ ন'টিছ আছে সচৰাচৰ ডিলিট কৰা নহয় ৱেবছাইটৰ ফালৰ পৰা কিন্তু এইবাৰ যিটো আছে সেই যিটো ন'টিফিকেশ্যনছ আছে সেই ন'টিফিকেশ্যনছটো ডিলেট কৰিছে চৈধ্য মাৰ্চৰ পিছত ষোল্ল মাৰ্চৰ আছিলে ইয়াতে কিন্তু ইয়াৰ পৰা এইটো ডিলেট কৰা হৈছে গতিকে ভিডিঅ'টোত এইখিনিয়ে আছিলে ধন্যবাদ জয় অসম